সাবস্ক্রাইব করক টিকে মাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলত কই আগত পায়। বর্তমানে সকল আপনাদের হয়তো সকলে মোবাইল ফোন ব্যবহার করে আর মোবাইলে বিভিন্ন ধরনের কাম করে ফুড়ে, কিন্তু বন্ধু বান্ধবী সকল এটা কাম আছে যেটো কাম কেতিয়াও আপনার মোবাইলত নকৰিব। আর যদিহে আপনাদের করবলে চেষ্টা করে তেনেহলে ধরি লোক আপনার ব্যাংকর পয়সা নাইকিয়া হব, ধরি লোক আপনার হ্যাঁ বিভিন্ন ধরনের আপনার লগত বিভিন্ন ধরনের সমস্যার সম্মুখীন হব পারে, আনকি আপনি জেললৈও যাব লগা হব পারে যদি হে এইটো কাম আপনি করে। গতি বন্ধু বান্ধবী সকল সেই কামটো কি আজি মই ইয়ার বিষয়ত কম। গতি বন্ধু বান্ধবী সকল মই শ্রী পান্ডে গৈ আপনাকে চাই আছে টিকে মাইন, আহক আরম্ভ করো আজির ভিডিও। বন্ধু বান্ধবী সকল এটা নিউজর মতে যোৱা কেইবামান বছর ধৰি আমাৰ সমগ্র ভারতবর্ষত বহুতো ধরনের স্কেম হৈছে, হেয়া ধৰি লওক আমাৰ বেংকৰ একাউণ্টৰ পৰা পইচা লুটি লৈ যোৱাকে ধৰি বহু ধৰণৰ স্কেম হৈছে এটিএম কাৰ্ডকে ধৰি। কিন্তু বন্ধু বান্ধৱীসকল ইয়াৰ মূল ৰিজন কি? ইয়াৰ মূল ৰিজন হৈছে মোবাইল ফোন ব্যৱহাৰ কৰাৰ ফলত। বন্ধু বান্ধৱীসকল আপোনালোকে যেতিয়া নেকি কোনো এটা ৱেবছাইট লগ ইন কৰে, বিভিন্ন ধৰণৰ ৱেবছাইট যেতিয়া নেকি লগ ইন কৰে, আপোনালোকে তেতিয়া হয়তো লক্ষ্য নকৰে যে আপোনালোকে ৱেবছাইটটো লগ ইন কৰাৰ সন্মুখতে URL টোত লিখা থাকে HTTP আৰু HTTPS। এটা কথা হয় যে HTTP আৰু HTTPS ৰ অৰ্থ কি? বৰ্তমানে অকল যিবোৰ আপোনালোকে ৱেবছাইটত অপেন কৰোঁতে HTTP অনলি লিখা থাকে, সেই ৱেবছাইটসমূহ কোনোবাই হেকাৰে হেক কৰিব পাৰে। ধৰি লওক আপুনি আপোনাৰ HTTP এনেধৰণৰ ৱেবছাইটত আপোনাৰ বেংকৰ ডিটেইলছসমূহ আপুনি ফিল আপ কৰিছে, গতিকে তেনে সময়ত কোনোবা হেকাৰে আপোনাৰ এনেধৰণৰ HTTP লিখা যিটো নেকি ৱেবছাইটত আপুনি আপোনাৰ বস্তুসমূহ দিছে সেইবোৰ তেওঁলোকে হেকিং কৰি লৈ যায়। আৰু যিবোৰ নেকি HTTPS লিখা থাকে ৱেবছাইটৰ সন্মুখত, তেনেবোৰ ৱেবছাইট হৈছে ছিকিউৰ। তেনেবোৰ ৱেবছাইটত যদি আপুনি আপোনাৰ বেংকৰ ডিটেইলছ দিয়ে বা অন্যান্য যদি আপোনালোকৰ কিবা ইনফৰ্মেশ্যনসমূহ দিয়ে, তেন্তে কোনো ধৰণৰ হেকাৰে হেক কৰিব নোৱাৰে। গতিকে বন্ধু বান্ধৱীসকল এটা নিউজৰ মতে যিবোৰ নেকি HTTP ৱেবছাইট আছে, সেই ৱেবছাইটসমূহৰ পৰা যথেষ্ট পৰিমাণৰ স্কেম হৈছে। গতিকে আপোনালোকে বাচি থাকিব, সদায় আপোনালোকৰ মোবাইলটো কোনোবা এটা ৱেবছাইটত লগ ইন কৰাৰ আগত আপোনালোকে চাই ল'ব যে সেই ৱেবছাইটটো HTTP-ৰে আৰম্ভ নে HTTPS-ৰে আৰম্ভ। গতিকে বন্ধু বান্ধৱীসকল আজি জনাবলগীয়া কথা ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যিসকলে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ চেনেলক এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।